বাগিচাতে ইমান কষ্ট কৰিলোঁ হৰিণ পোৱালিটো মই উদ্ধাৰ কৰিব নোৱাৰিম আনকি মই মোৰ সুখীৰ পথো হেৰুৱাই পেলালোঁ এতিয়া কি কৰোঁ কেনেকৈ ওলাই যাওঁ মই এই অতৈক্য অৰণ্যৰ পৰা কি বিপদ কি কৰোঁ কেনেকৈ বাৰু ওলাই যাওঁ মই হাবিৰ বানৰ পৰা মোৰ যে এই অৰণ্যত থাকিবৰ ইচ্ছা হৈছে এই অৰণ্যখনৰ গছ লতা তৰু তৃণই কিয় বাৰু মোৰ মন মোহিত কৰিছে মোৰ আজি ইমান আনন্দ লাগিছে কিয় বাৰু মই এই অৰণ্যখনৰ প্ৰতি মোহিত হৈ পৰিছোঁ কিয় বাৰু মই এই অৰণ্যখনৰ প্ৰতি মোহিত হৈ পৰিছোঁ আজি মোৰ মনটোত অপাৰ আনন্দ মই অৰণ্যলৈ আহোঁতে মোৰ তাত যিমান শক্তি আছিল এতিয়া যেন মই তাৰ দুগুণ শক্তি লাভ কৰিছোঁ সেই অৰণ্যখন বৰ মৰমীয়াল মই অৰণ্যখন দেখিলে ধৰিব পাৰিছিলোঁ ইয়াৰ মানুহবিলাকো বৰ দয়ালু কিন্তু হঠাৎ যেন মোৰ পিয়াহ লাগিছে ক'ত পাম মই অৰণ্যৰ কাষত পানী মোৰ পিয়াহ লাগিছে পানী কোন তুমি পৰিচয় নাপালে মই নোৱাৰো গ্ৰহণ কৰিব পাৰোঁ দেৱী তুমি ঠিকেই কৈছা তুমি ঠিকেই কৈছা দিয়া প্ৰথমে মই পানী খাই লওঁ তাৰ পাছত
দিয়া দেৱী লোৱা পানী খোৱাৰ লগে লগে মোৰ দেহ মন প্ৰাণ সকলো শীতল হৈ পৰিল মই অৰণ্যখন দেখিয়েই গম পাইছিলোঁ ইয়াৰ মানুহবিলাকে বৰ দয়ালু নহ'লে কোনে বাৰু অৰণ্যৰ মাজত আহি মোক পানী দিয়েছিল বাৰু দেৱী তোমাৰ নামটো আৰু ভাষা ক'ত মোৰ নাম দেৱী কোৱা দেৱী তোমাৰ নাম অনুৰাধা দেৱী বাহ দেৱী বাহ কিমান সুন্দৰ নাম অনুৰাধা দেৱী তুমি বৰ উপকাৰ কৰিলা এতিয়া কোৱা দেৱী তোমাক যিহকে লাগে মই তাকে দিবলৈ প্ৰস্তুত দেৱী দেৱী তুমি সঁচাই ভাল পাই কথা কৈছা দেৱী মই দেৱী তোমাক সঁচাকৈয়ে ভাল পাই পেলা সঁচা দেৱী সঁচা আৰু সেয়ে কৈছো কোৱা দেৱী তোমাক যিহকে লাগে বা তুমি যি কৰিবলৈ ক'বা প্ৰতিটো আদেশ মই পালন কৰিম দেৱী নামুল ঘৰ আছে নামুল সম্পত্তি কেনেকৈ থাকিম মই তোমাৰ লগত মাত্ৰ সময় কিন্তু দেৱী মই যে তুমি কোৱাৰ দৰে চুৰ হত্যা লুণ্ঠন একোকে কৰিব নাজানো বাৰু দেৱী কোৱাচোন এই সকলোবোৰ তুমি মোক শিকাই দিবা মই শিকাই দিম এই সকলোবোৰ কৰিবৰ বাবে মই তোমাক সৰ্বতো প্ৰকাৰে শিক্ষণ কৰিম তোমাৰ বাবে মই সকলো কৰিবলৈ প্ৰস্তুত আছো কিন্তু এটা কথা দেৱী তুমি মোক এৰি কিন্তু নাযাবা তো সেইবাবে আমাক লাগিব অযথ সম্পত্তি হত্যা ব্ৰহ্মহত্যা নাৰী হত্যা নাৰীৰ অতীত হৰণ সকলোবোৰ তুমি কৰিব পাৰিব লাগিব পাৰিম দেৱী ব'লা তোমাৰ সৰু কুটিৰ হয় দেৱী কাটি